মোবাইলটো চাই থাকোঁতে এটা ভিডিঅ' দেখা পালো ভিডিঅ'টো আছিলে কৃষ্ণ জন্মাষ্টমীৰ দিনাখনতে এয়া মই ৰাতিপুৱা ধুনীয়াকৈ মেগী বনাইছিলোঁ ৰুমত মই খাবলৈ বুলি কিন্তু বনাওঁতে বহুত বেছি হৈ গ'ল সেইটো কাৰণে মাহীহঁতৰ ভাইটি দুজনৰ কাৰণে পেকিং কৰি লৈ ললোঁ আৰু এইফালে আমাৰ ৰুমৰ বাইদেউহঁতৰ ঘৰত সেইদিনাখন শাস্ত্ৰপাত আছিলে তো তেখেতসকলৰ ফালৰ পৰা মোক প্ৰসাদ আৰু চাহ খাবলৈ দিছিলে আৰু ইমান ধুনীয়াকৈ বৰষুণ আহি গৈছে যিহেতু অষ্টমী হয় অষ্টমী দিনাখনতো বৰষুণ আহিবই ন তাৰপাছত ধুনীয়াকৈ ভূমিকম্পৰ জোকাৰণিও আহিলে আৰু এইফালে সন্ধিয়া ৰাতি খাবৰ কাৰণে বুলি মাহী আৰু মই ৰুটি আৰু চব্জি বনাই আছো আৰু বুটৰ দাইল বনালে আপোনালোকে গম পাইনে নাই যে নাৰিকল ৰুকি দিলে বোলে বহুত ধুনীয়া মানে সোৱাদ হয় সেইটো কাৰণে মাহী সেইদিনাখন তেনেকৈ দিছে আৰু মই প্ৰথমবাৰ খাইছোঁ বহুত বেছি ভাল লাগিছে এইফালে মাহী প্ৰসাদ চসাদ খাই পেলাই তেওঁ যাব ওলাইছে নামঘৰলৈ বুলি নামঘৰত যিহেতু ৰাতিকৈ নাম ধৰিব সেইটো কাৰণে আৰু ধুনীয়াকৈ চাহ পানী বনাই ৰেডি কৰি ৰাখিছে তিৰাসকলক চাহ খুৱাব আৰু এইফালে নাম ধৰি থাকোঁতে মোক ভিডিঅ' এটা কৰি দিবলৈ ক'লে মই কৈ পেলাই ধুনীয়াকৈ তেওঁলোকক ভিডিঅ' এটা কৰি দিলোঁ ভিডিঅ'টো পিছে মই আজিহে আপলোড কৰিলোঁ